ভাল লাগিছে বহুত। মোবাইলটো দুৰ্গা পূজা আগে আগে কিনিছিলো, ভাল লাগিছে বহুত, এইটো বহুত ভাল লাগিছে এইটোৱে। ফ্ৰাইড শুনা হোৱা মানুহ মোৰ কি ক'ম আৰু, ইয়াক মই ক'ব কৈ আছে, তাৰমানে সি মোবাইল ইয়াতে লৈ থাকিবলৈ কোৱাৰ কাৰণে মানে মোবাইলটো কিনিছিল আৰু, কিনাটো অফাৰ বুলি কোৱা শুনাৰ কাৰণে ল'লে। লোৱাৰ পিছত আৰু সি কিবা লটাৰী দিছিলে বোলে, লটাৰী দিয়াত খেলাতে পাইছে বোলে, সেইটোকে মোক ক'বলৈ কৈ আছে। তাৰমানে সি মায়ে কৈ দে বুলি কৈছে, এতিয়া মনটো ভাল লাগিছে, আমাৰো ভাল লাগিছে দিছোঁ না অলপমান পোৱাৰ কাৰণে। বহুত ভাল লাগিছে, আমাৰ তেখেতে পেবলে ভাল কাষ্টমাৰ হয়, বহুত পুৰণা বস্তু লৈও থাকে। আৰু শাওমিৰ পৰা এইটো অফাৰ প্ৰত্যেক বছৰে দিয়া হয়, এইবাৰো যিহেতু যেনেকৈ চলি আছে তো বাইকখন পালে তেখেতে ভাল লাগিল। মোৰ দোকানটোৰ নাম হ'ল ষ্টুডিঅ' ৰূপম, আৰু সেই ভাল লাগিল আৰু তেখেতে পাইছে যে আমাৰ কাষ্টমাৰ এজনে। ভাল অফাৰো চলি আছে, এতিয়াও চলি আছে, আপোনালোকে আহিব পাৰে। 70% ডিছকাউণ্টো আছে চব বস্তুত, আপ টু 70% প্লাছ, এতিয়াও এইটো ছেম স্কিম চলি আছে, আৰু কাৰ আৰু বাইকো পাবলৈ চান্সেছ থাকি যাব। কেতিয়ালৈকে চলি থাকিব এইটো? এইটো এই দিৱালী 10-10 নৱেম্বৰলৈকে আছে। পিছততো থাকে আমাৰ জেনেৰেলি ফ্ৰী গিফ্ট থাকে, ডিছকাউণ্ট থাকে, এইবিলাকতো এভৰি টাইম চলিয়ে থাকে এইবিলাক বস্তু। প্ৰথমতে দিৱালী উইথ মিৰ কাৰণে শুভেচ্ছা জনালোঁ চবকে। প্ৰথম গাড়ীখন আমাৰ ইয়াতে ওলালে, গুৱাহাটীত ওলাইছে, এইটো হৈছে লাকি ডে ফৰ আছ। আৰু এতিয়া 10 দিন হৈছে মাত্ৰ ৰয়েল এনফিল্ড বুলেটখনো গুৱাহাটীৰ পৰা ওলাইছে। চ' মই সেইটোৱে ক'ব বিচাৰোঁ সকলোকে কি আমাৰ কণ্টেষ্ট অফাৰ যোনটো দিৱালী উইথ মি চলি আছে 10 নৱেম্বৰলৈকে চলি আছে। আহক, যিমানবোৰ এম আই ৰিটেইল আছে, বিট এক্সক্লুজিভ, বিট প্ৰিফাৰ্ড পাৰ্টনাৰ্ছ, তালৈ আহক, প্ৰডাক্ট কিনক, ট্ৰাই ইয়'ৰ লাক এণ্ড মে দি বেষ্ট ওৱান উইন। থেংক ইউ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।